Tell a like, comment, share, and subscribe. Hello, bondhu bandhobi okol phone prothomote mor onurodh lobole apnalok okoloke swagatam janaisu. Aji ami eta challenge korim. Challenge tu dekhiye lage apnaloke ekdom mane ki aru common challenge hoy. Totopio ami ebar korisam boli bhabisu bhaitir logot. To khuatu ki hobo jane nai. Khuatu apnaloke video tu sale gom pabo. To এইটোতো গমে পায় ন টেকনিকটো গমে পায় কেনেকুৱা এটো এনেকে দিব লাগিব তাৰছত জুনে পাৰে মানে আৰু তেও খাব পাৰিব তো চাও কি হয় পাৰুনে নহৰু পালে খাব পাৰিম নহলে তো নাই আৰু জিৰো তো আপোনালোকে ভিডিওটো সম্পূৰ্ণ কৈ স্কিপ নকৰা কৰ চাই থাকিব হেকলৈকে তো এয়া আমাৰ চেলেঞ্জ চিকেন বিৰিয়ানি তো চিকেন বিৰিয়ানি বুলি কলে কোনে ভাল নাপায় কওকচোন বাৰু মোৰ একদম জিভাৰ পানী পৰি আছে কিন্তু খাব পাওঁনে নাপাওঁ সেইটোহে কথা তো বহুত অলপমান টাফ হব চেলেঞ্জটো মোৰ কাৰণে টাফ হব দেই মই কোনোদিন এইটো চেলেঞ্জ কৰি পোৱা নাই তো এইটো ইয়াতে থলো তো এয়া থাল চাল লৈ ৰেডি খাবলৈ পাওঁ কি নাপাওঁ নাজানো কিন্তু থালখন মই এতিয়া চাইডত থৈ দিম এনেকে যিহেতুকে নাপাব পাৰো খাবলৈ তো এয়া গম নাপাওঁতে পাৰো নে নোৱাৰো এবাৰে ন এবাৰেই ৰং ৰং হৈছে তো ট্রাই করো আকো এবার কি হয় না জানো আৰু তো ইয়াৰ পৰা মই থালখন হাতত লৈ লৈছো নোৱাৰিলা ভাইটিয়ে কৰিব কি কৰে না জানো হিউ প্লেট চিলেট লৈ ৰেডি নাই নোৱাৰিলে তো এবাৰ নেক্সট প্লেট লৈ যা আৰু খাবলৈ পালে পালি না এবাৰ ষ্টার্ট নাই এবাৰ এবাৰ নোৱাৰিলো মানে এবাৰ পুষ্ট অকণমান চেঞ্জ কৰিম তিনিবাৰকে আমি চান্স লওঁ তেতিয়াহে হ'ব ন নহ'লে কেতিয়া হ'ব আৰু খাবলৈ নাপাম ভোক লাগি আছে একবাৰতে হৈ গ'ল তো মই এতিয়া ল'ম আপোনালোকে চাই থাকিব দেই ভিডিঅ'টো তো মই এয়া চিকেন ল'ম প্ৰথমতে আৰু অকণমান এনেই টেষ্টৰ কাৰণে বিৰিয়ানী তো মই খাই খাইলো Next. দেখা দে অকণমান লবা কিন্তু তো এয়া চাওক চিকেন লৈছো আৰু অকণমান বিৰিয়ানি ল'ম তো এয়া আমাৰ চেলেঞ্জটো কৰি হৈ গ'ল মানে কিমান মানে বহুত টাইম লাগি যায় ন নোৱাৰোঁ একেবাৰে প্ৰেক্টিছ নাই যিহেতুকে তো আমি এতিয়া এনেকৈ খাবলৈ আৰম্ভ কৰিছোঁ সিহঁতে খালেই থাকিব পৰাই নাই Thank you.
মই বনাইছো ঘৰতে বনাইছো বিৰিয়ানীটো তো কি কবা আৰু শেষত যদি আমাৰ ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব যদি মোৰ ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব এটা কৰি দিব তো আজিলৈ ইমানেই যদি আপোনালোকক আৰু এনেকুৱা ভিডিঅ' লাগে চেলেঞ্জ টাইপ তো আমি লৈ আহিবলৈ চেষ্টা কৰিম বেলেগ বেলেগ তো আজিলৈ ইমানেই নোৱাৰিলোঁ প্ৰথমতে চেলেঞ্জ দিলোঁ তাৰপিছত মোক মানে কি আৰু খাবলৈ মন গ'ল তো সেইটো কাৰণে আমি গোটেইকেইটাই মানে প্লেটত লৈ পেলাই খালোঁ তো আজিলৈ ইমানেই বাই বাই